ইতিমধ্যে আমি আপোনালোকক জনায় আহিছো যে আজি অসম আৰক্ষীৰ বাবে এটা বিশেষ দিন, কাৰণ আজি দিনটোত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আনুষ্ঠানিকভাৱে অসম আৰক্ষীক প্ৰদান কৰিব প্ৰেছিডেণ্ট কালাৰ। নেহৰু ষ্টেডিয়ামত বিশাল আয়োজন, বৰ্ণাঢ্য আয়োজন, কিন্তু নেহৰু ষ্টেডিয়ামত এই অনুষ্ঠানৰ মাজতেই এটা অঘটন ঘটিছে। সভাগৃহৰ ভিতৰত থকা দৰ্শকৰ প্লেটফৰ্ম ভাগিছে, কোনো আঘাতপ্ৰাপ্ত হোৱা নাই যদিও অনুষ্ঠানৰ আৰম্ভণিৰ পূৰ্বেই সংঘটিত হ'ল এই ঘটনা। সভাগৃহৰ ভিতৰত ভাগিল দৰ্শক বহা প্লেটফৰ্ম। অবশ্যে এই ঘটনাত কোনো লোক আঘাতপ্ৰাপ্ত হোৱা নাই। আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আছে নেহৰু ষ্টেডিয়ামত। ঋত্বিক, ইতিমধ্যে আয়োজনৰ পৰিৱেশ আপুনি আমাক দেখুৱাইছে, তাৰ মাজতেই এই খবৰ আহিছে যে সভাগৃহত থকা দৰ্শকৰ প্লেটফৰ্ম ভাগিছে। এই মুহূৰ্তত জানিব বিচাৰিম কেনেদৰে ঘটিল এই অঘটন। চাওক, মোৰ পিছফালে আছে এনেধৰণে এতিয়া যিসকল দৰ্শক আছে বা অসম আৰক্ষী আৰু অসম চৰকাৰৰ বিষয়াসকল আছে, উত্তৰ পূবৰ কেইবাজনো আৰক্ষী বিষয়া ইয়াত উপস্থিত হ'ব, সেনা আৰু লগতে বায়ুসেনা হওক, চি আৰ পি এফ হওক, পেৰামিলিটাৰীসকলো ইয়াত উপস্থিত হৈছে। আৰু এই যি প্লেটফৰ্মখন আপুনি দেখাইছে, এই প্লেটফৰ্মে কিছু সময় পূৰ্বে এই খালী অংশটো দেখিছে, সেই অংশটোত বহি গৈছে আৰু ইয়াত যিসকল আছিল ভাগ্যক্ৰমে কোনো লোক ইয়াত আঘাতপ্ৰাপ্ত বা এক কোনো ধৰণৰ হানি বিঘিনি হোৱা নাই, কিন্তু ইয়াত যি প্লেটফৰ্মখন আছিল এই প্লেটফৰ্মখন ইয়াৰ পৰা ভাঙি পৰিছে। আৰু সমান্তৰালভাৱে মই দেখুৱাব বিচাৰিছোঁ যে অসম আৰক্ষীৰ ফালৰ পৰা ইয়াত তিনিগৰাকীকৈ সত্তাধিকাৰক ইয়াত নিমন্ত্ৰণ কৰা হৈছিল এই অনুষ্ঠানটোৰ কাৰণে। আৰু বৰ্তমান সময়ত সত্তাধিকাৰীকেইজনে গায়ন বায়নেৰে তেওঁলোকক ইয়াত আদৰি অনা হৈছে আৰু তিনিগৰাকীকৈ সত্তাধিকাৰ ইয়াত আছে। এনেধৰণে এতিয়া গায়ন বায়নেৰে সভাগৃহলৈ আদৰি আনি থকা হৈছে সত্তাধিকাৰীগৰাকী। তিনিগৰাকীকৈ সত্তাধিকাৰক ইয়াত আদৰি অনা হৈছে যি সত্ৰীয়া নিয়ম অনুসৰি। আৰু অকল ইয়াত মই আগতে উল্লেখ কৰিছোঁ যে ইয়াত এই যি অনুষ্ঠান আছে, এই অনুষ্ঠানত অসম আৰক্ষীৰ ফালৰ পৰা বহু লোকক নিমন্ত্ৰণ কৰা হৈছে। ইয়াত যি মণিপুৰৰ ডি জি পি ইয়াত আছে, আন আছে, আমি সত্ৰাধিকাৰীসকলৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। হয় হয়, ঠিকে কৈছে। আজি অসম পুলিচৰ কাৰণে এটা গৌৰৱৰ দিন, যিহেতুকে মহামান্য ৰাষ্ট্ৰপতিয়ে তেখেতে অসম পুলিচক বিশেষভাৱে এখন নিচান প্ৰদান কৰিছে। সেইটোৱে অসম পুলিচক এটা বিশেষ মাত্ৰা প্ৰদান কৰিছে যে তেখেতসকলৰ জনহিতাৰ্থে যিখিনি সেৱা তেখেতসকলে কৰি, যিটো কাৰণে তেখেতসকলৰ প্ৰতি মহামান্য ৰাষ্ট্ৰপতিয়ে এই মানে সন্মানটো তেখেতসকলক জনাইছে।
আৰু এনেকুৱা এটা উল্লেখনীয় দিন অসম পুলিচৰ কাৰণে, এইটো ইতিহাসত থাকি যাব আৰু ই সদায় সাক্ষী হৈ থাকিব। গতিকে এই ক্ষেত্ৰত অসম পুলিচৰ তেখেতসকলে ভৱিষ্যতে তেখেতসকলে জনহিতাৰ্থে যি কাম কৰি আছে, গতিকে সেই সেৱা যি কৰি আছে তাত বিশেষভাৱে তেখেতসকলে আগলৈকো কাম কৰি যাবলৈ তেখেতসকলে এইটো এটা বিশেষ অনুপ্ৰেৰণা পাইছে। গতিকে এই অনুষ্ঠানত ই এটা ইতিহাস ৰচনা হ'ল আৰু এই ইতিহাস ৰচনা কৰা উল্লেখনীয় দিনটোত আমি হত্যাধিকাৰসকলক ইয়াত আশীৰ্বাদ প্ৰেৰণ কৰিবৰ কাৰণে আমাক যি দায়িত্ব দিলে, যাৰ কাৰণে আমি আজি সহযোগ কৰিবলৈ পাইছোঁ, এইটো আমাৰ কাৰণে সৌভাগ্যৰ কথা আৰু ইও আমাৰ এটা জীৱনত উল্লেখনীয় দিন হিচাপে আমাৰ অন্তৰত ৰেখাপাত হৈ থাকিব। গতিকে সেইটোৱে কথা। গতিকে আমি জয়তো পুলিচ বিভাগ জনসাধাৰণৰ নিৰাপত্তাৰ প্ৰতি অসম আৰক্ষী সংকল্পবদ্ধ, প্ৰতিশ্ৰুতিবদ্ধ কাম কৰি আছে। ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলি আছে, লয় এণ্ড অৰ্ডাৰ ছিটুৱেশ্যন হেণ্ডেল কৰাৰ কাৰণে চলি আছে, বিভিন্ন দিশত অসম আৰক্ষীয়ে কাম কৰিছে অসমৰ জনসাধাৰণ নিৰাপত্তাৰ প্ৰতি, তাৰে এটা উপহাৰ চিহ্নস্বৰূপ ৰাষ্ট্ৰপতিৰ নিচান। গতিকে যি অভিযান চলি আছে, এখন যুদ্ধ চলি আছে অসম আৰক্ষীৰ অপৰাধীৰ বিৰুদ্ধে, কি ক'ব বিচাৰি? নহয়, কথা হ'ল কি, আমি হ'লেও ক'ব লাগিব যে আমাৰ যিখিনি নৱপ্ৰজন্ম ইতিমধ্যে ড্ৰাগছৰ প্ৰতি ইমানেই আসক্ত হৈছে, যিটো আমিয়ে অনুভৱ কৰি আছোঁ যে এইটো কেনেকৈ বিলুপ্তি ঘটাব পাৰি, কিন্তু যিটো বস্তু আমি ইমান বুজাই মেলিও শেষ কৰিব নোৱাৰোঁ। গতিকে সজাগ সচেতন ৰাইজো হ'ব লাগিব আৰু এইটো ক্ষেত্ৰত পুলিচ বিভাগে যিখিনি তেখেতসকলে পৰিকল্পনা লৈ যেনেধৰণে এইটো ড্ৰাগছৰ যিটো বিষ, যিটো মহাবিষ, যিটোৱে এটা পৰিয়াল শেষ কৰিছে, এটা নতুন জীৱন শেষ কৰিছে, গতিকে সেই ক্ষেত্ৰত অসম পুলিচ বিভাগে যিধৰণে তেখেতসকলে ইয়াৰ ওপৰত এটা কি ক'ব যুঁজ দিছে, গতিকে এইটো আমি আন্তৰিকতাৰে তেখেতসকলক ধন্যবাদ দিছোঁ আৰু এইটো নিৰ্মূল কৰাৰ ক্ষেত্ৰত দেৰি হ'ব। যথেষ্ট তেখেতসকলে ইতিমধ্যে আমি দেখিছোঁ দুষ্কৃতিকাৰীক ধৰিছে, আটক কৰিছে, জেলত দিছে, গতিকে এইটো অকণমান সময় লাগিব ইয়াক সম্পূৰ্ণ পৰিষ্কাৰ কৰিবৰ কাৰণে। গতিকে এই ক্ষেত্ৰত আমি অসম পুলিচক ধন্যবাদ দিছোঁ আৰু আমি তেখেতসকলক শলাগ লৈছোঁ আৰু তেখেতসকলক আগবাঢ়ি যাবৰ কাৰণে ঈশ্বৰে তেখেতসকলক শক্তি দিয়ক। অসম আৰক্ষীৰ ওপৰত বিশ্বাস আছে। এতিয়া সকলোৰে এটাই, যি অসম আৰক্ষীয়ে যি সন্মান পাইছে সকলো ইয়াত সুখী, সকলোৱে এই ক্ষেত্ৰত আশীৰ্বাদ দিবলৈ, ইয়াত অসম আৰক্ষীক শুভেচ্ছা দিবলৈ ইয়াত উপস্থিত হৈছে আৰু ইতিমধ্যে অসম আৰক্ষীৰ ফালৰ পৰাও ইয়াত যি প্ৰয়োজনীয় যি প্ৰস্তুতি, সেই প্ৰস্তুতি সম্পূৰ্ণ হৈছে। এতিয়া অপেক্ষা সেই সময়লৈ যি সময়ত গৃহমন্ত্ৰীগৰাকী ইয়াত আহি উপস্থিত হ'ব আৰু উপস্থিত হৈ অসম আৰক্ষীক আনুষ্ঠানিকভাৱে বঁটা প্ৰদান, যি ৰাষ্ট্ৰপতিৰ নিচান আছে সেই ৰাষ্ট্ৰপতিৰ নিচান প্ৰদান কৰিব। হয় ঋত্বিক, আমি বিদায় জনাইছোঁ এই মুহূৰ্তত, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু ইতিমধ্যে অনুষ্ঠান লাহে লাহে আৰম্ভ হ'বলৈ লৈছে। গায়ন বায়নসকলক ইতিমধ্যে আদৰণি জনোৱা হৈছে আৰু কিছু সময় পিছতে আনুষ্ঠানিকভাৱে এই বিশেষ সন্মান যচা হ'ব অসম আৰক্ষীক। 10 বজাত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বনকৰ্মীৰ দললৈ চোঁচা বন্যহস্তীৰ, কলিয়াবোৰৰ শিলঘাটৰ ঘটনা, আহত শিলঘাটৰ বনখণ্ডৰ বনকৰ্মী নৱ চমুৱা, কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই আহিছিল হাতীটো, আহত বনকৰ্মী নৱ চমুৱাক প্ৰেৰণ কৰা হয় জখলাবন্ধা চিকিৎসালয়লৈ। বিগত কিছুদিন ধৰি শিলঘাটৰ ৰবৰবাৰী বিহডুবি এলেকাত অব্যাহত আছে এটা পোৱালীসহ 4 জনীয়া বন্যহস্তীৰ দলৰ উপদ্ৰৱ। গোৱালপাৰাত চোৰাং গৰুসহ নাও জব্দ, 3 নম্বৰ বদলমাৰী চৰৰ পৰা জব্দ 6টা চোৰাং গৰু, এটা চোৰাং গৰু বেপাৰী গ্ৰেপ্তাৰ, আৰক্ষীৰ ধৃত গো মাফিয়াটোৰ নাম উছমান গণি, চোৰাং গৰুসহ যন্ত্ৰচালিত নাও জব্দ আৰক্ষীৰ। টামাৰহাটৰ গংগাধৰ নৈত 6 বছৰীয়া শিশুৰ মৃতদেহ উদ্ধাৰ, দেওবাৰে দুপৰীয়া সন্ধানহীন হৈছিল দুৰ্ভগীয়া শিশুটি, মৃত শিশুটি আব্দুল্লাহ শ্বেখ,
সমনীয়া সৈতে নৈত গা ধুবলৈ গৈছিল শিশুটি এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ কৰে মৃতদেহ বিদ্রোহী সংগঠনলৈ ধাবমান হৈছে যুৱ প্ৰজন্ম আলফা স্বাধীনত সদস্য ভৰ্তি অব্যাহত থকাৰ মাজতে এইবাৰ কে এল যোগদান যুৱকৰ সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ বঙাইগাঁও জিলা সমিতিৰ প্ৰাক্তন সম্পাদক জোন কোচ ওৰফে জয়প্ৰকাশ বৰ্মনে যোগদান কৰিলে কে এল অ'ত গোপন স্থানৰ পৰা এক ভিডিঅ' যোগে এই তথ্য সদৰি কৰিছে বিদ্যাপুৰৰ হল্লাগুৰিৰ যুৱকজনে পত্নীসহ দুটি সন্তানক এৰি জয়প্ৰকাশ বৰ্মনে বিদ্ৰোহী সংগঠনত যোগদানক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য নলবাৰীত চলন্ত ৰেলত জুই নেমনিময় ইণ্টাৰচিটি এক্সপ্ৰেছত অগ্নিকাণ্ড ৰেলখনৰ ইঞ্জিনত সূত্ৰপাত ঘটে জুইৰ ঘটনাৰ পাছতে যাত্ৰীবাহী ৰেলখনৰ যাত্ৰীৰ মাজত তীব্ৰ আতংক দুদিনীয়া কাৰ্যসূচীৰে অসমলৈ অহা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজিও কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব পুৱাৰ ভাগত নেহৰু ষ্টেডিয়ামত অসম আৰক্ষীৰ এক বিশেষ বৰ্ণাঢ্য অনুষ্ঠানত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আৰু এই অনুষ্ঠানত অসম আৰক্ষীক আজি প্ৰদান কৰা হ'ব বিশেষ সন্মান প্ৰেচিডেণ্ট কালাৰ ৰাষ্ট্ৰপতি নিশান লাভ কৰা অসম হ'ল 10 নম্বৰ ৰাজ্য নেহৰু ষ্টেডিয়ামত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসম আৰক্ষীৰ কুচকাৱাজ গ্ৰহণ কৰাৰ লগতে অসম আৰক্ষীৰে মত বিনিময় কৰিব দুপৰীয়া কেন্দ্ৰীয় অসম আৰক্ষীৰ বিষয়া আৰু জোৱানৰ সৈতে আহাৰ গ্ৰহণ কৰিব আৰু এই বিশেষ অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ইয়াৰ পাছতেই খানাপাৰাত আয়োজন কৰা চৰকাৰৰ প্ৰথম বৰ্ষপূৰ্তি অনুষ্ঠানত অংশগ্ৰহণ কৰিব অমিত শ্বাহে খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত বিশাল জনসভা সম্বোধন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানত অংশ ল'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে মিত্ৰজোঁটৰ মন্ত্ৰী বিধায়ক তথা সাংসদসকলে ইয়াৰ লগতে আজি বিয়লি কলাক্ষেত্ৰত এক অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ৰাজহুৱা প্ৰেক্ষাগৃহ কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তৰ কাৰ্যালয় আৰক্ষী আয়ুক্তালয় আৰু গুৱাহাটী আৰক্ষী নিৱেশৰ আধাৰশিলাও স্থাপন কৰিব তাৰ পিছতেই দিল্লী অভিমুখে ৰাওনা হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপিৰ স্বগপ মিত্ৰজোঁটৰ চৰকাৰখনে সম্পূৰ্ণ কৰিলে এটা বছৰ বহু বাট পথৰ উন্নয়ন হৈছে যদিও বিগত এটা বৰ্ষত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰাত চৰম ব্যৰ্থ হ'ল চৰকাৰ যাৰ বাবে ক্ষোভ প্ৰকাশ কৰিছে শিৱসাগৰৰ ৰাইজে বাট পথৰ উন্নয়ন হৈছে যদিও নিবনুৱা সমস্যা বৃদ্ধি সামগ্ৰীৰ মূল্যবৃদ্ধিত অতিষ্ঠ হৈছে বিভিন্নজন আগবঢ়াইছো শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ ৰিপৰ্ট অগপৰ বিজেপিৰ মিত্ৰজোঁট ছটাখনে এটা বৰ্ষ সম্পূৰ্ণ কৰিছে আৰু আজি বৰ্ষপূৰ্তি অনুষ্ঠান অনুষ্ঠিত কৰিছে এই চৰকাৰখনে বিগত এটা বছৰত কি দিলে বা জনসাধাৰণে কি পালে তেওঁলোকৰ অনুভৱ কি সৰ্বসাধাৰণ ৰাইজৰ সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিছোঁ মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ মুখ্য কেন্দ্ৰীয় বজাৰত ইয়াত গ্ৰাহকো বিভিন্ন শ্ৰেণীৰ ইয়াত গ্ৰাহক আহে এইখন বজাৰলৈ বহু লোক সমবেত হয় ধনী দুখীয়া সকলো শ্ৰেণীৰ লোক আহে গতিকে যাকে পাওঁ আমি তাকে তেওঁকে সুধিম এগৰাকী গ্ৰাহক আহিছে হাতত বস্তু লৈ আছে এবছৰ সম্পূৰ্ণ হ'ল এখন এই মিত্ৰজোঁট চৰকাৰৰ কি পালে আপোনালোকে ভাল পালে নে বেয়া পালে কোন দিশত বেয়া পাইছে যদি ভাল পাইছে কোন দিশত বেয়া পাইছে নিশ্চিতভাৱে আমি এটা কথা ক'ব লাগিব যে বৰ্তমান যিটো হাৰত মানে আপোনাৰ খাদ্য সামগ্ৰীৰ পৰা আৰম্ভ কৰি মানুহৰ জীৱন নিৰ্বাহৰ যিবিলাক বস্তু দাম বাঢ়িছে নিশ্চিত দুখীয়া মানুহখিনিৰ কাৰণে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে এই ক্ষেত্ৰত আৰু বিজেপি চৰকাৰে এটা কথা ক'ব লাগিব আমাৰ যিটো অসমৰ যিটো ৰাস্তা পদূলি নিশ্চিতভাৱে বহুতখিনি উন্নত হৈছে কিন্তু আমাৰ দৈনন্দিন জীৱনত যিবিলাক আমাৰ আপোনাৰ গেছৰ চিলিণ্ডাৰ হওক পেট্ৰলৰ দাম যিটো হাৰত বৃদ্ধি হৈছে দৈনিক মানে আপোনাৰ দিন আমাৰ এমাহত 10-12কৈ যিটো দাম বাঢ়িছে যিটো সেইটো মানে বৰ ডাঙৰ এটা চিন্তনীয় বিষয় গতিকেলৈ আমি চৰকাৰক এটাই অনুৰোধ কৰিম তেওঁলোকে মূল্যবৃদ্ধিটো যাতে কমোৱাৰ চিন্তা কৰিব লাগে কথা সেইবিলাকে অঁ সেইবিলাকে অঁ হয় এওঁ ক'লে যে মূল্যবৃদ্ধিয়ে জোৰলা কৈছে ৰাস্তা পদূলি কিছু ভাল হৈছে মূল্যবৃদ্ধিয়ে জোৰলা কৈছে এগৰাকী বিক্ৰেতাও আছে ইয়াত মিত্ৰজোঁট চৰকাৰখনৰ এবছৰ সম্পূৰ্ণ হৈছে এই বছৰটোত কেনে পালে বৰ্তমানলৈকে মানে নিবনুৱা যিটো সমস্যা যিটো টেটৰে হওক বা আপোনাৰ বেলেগৰে হওক এইখিনি আপুনি যিখিনি নিয়মীয়াকৰণ কৰা নাই এইখিনিক মই কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছোঁ এক নম্বৰ কথা দুই নম্বৰ কথা হ'ল কি আপোনাৰ মূল্যবৃদ্ধি মূল্যবৃদ্ধি সহজে ৰোধ কৰিব নোৱাৰে এইটো কাৰণে ৰোধ কৰিব নোৱাৰে কাৰণ কেলৈ তেলৰ বৃদ্ধিৰ ওপৰত বহুত কথা থাকে গতিকেলৈ সৰু সা সামগ্ৰী যিটো শাক চব্জি আপোনাৰ সেই চব্জিটো আপোনাৰ
খেতি উৎপাদনটো কম, বৰষুণৰ কাৰণে বহুত কমি গ'ল। গতিকে লৈ কেৰিং চাৰ্জৰ কাৰণে আপোনাৰ এইবিলাক মূল্যবৃদ্ধি সহজে ৰোধ নহয়, ইয়াকে মই অসম চৰকাৰৰ ওপৰত কৈছিলোঁ। হয়, তেখেতে ক'লে যে নিবনুৱা সমস্যা বৃদ্ধি হৈছে, নিবনুৱা সমস্যা দূৰ কৰাত কিছু ব্যৰ্থ হৈছে বুলি কৈছে, আৰু বিভিন্নজন আছে মিত্ৰজোঁটৰ চৰকাৰখন এবছৰ সম্পূৰ্ণ কৰিছে, কেনে পালে এই বছৰটোত? ভালেই হৈছে, ঠিকে আছে। ঠিকে আছে, কোন দিশত ভাল পাইছে? আমি অমিত শ্বাহৰ ভ্ৰমণসূচীৰ বিশেষ সম্প্ৰচাৰ আগবঢ়াই যাম। সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ।